ଭାରତୀୟ ସଂସ୍କୃତିକୁ ଜୈନ ଧର୍ମ ଓ ବୌଦ୍ଧ ଧର୍ମର ଅବଦାନ ବିଷୟରେ ଆଲୋଚନା କର ଓକେ ତ ୱାନ୍ ଟାଇପ ଅଫ୍ ଜୈନ ଧର୍ମ ଆଉ ବୌଦ୍ଧ ଧର୍ମ ତୁମର ଭାରତର ସଂସ୍କୃତି ବା ଇଣ୍ଡିଆନ୍ କଲଚର୍କୁ କ'ଣ କ'ଣ ଜିନିଷ ପ୍ରଦାନ କରିଥିଲେ ତାଙ୍କର ଅବଦାନ କ'ଣ ରହିଥିଲା ବୁଝି ହେଲା ଆଉ ଏଇଟା ରିଲେଭାଣ୍ଟ ଫର୍ ଟୁ ଡେ ସୋସାଇଟି ବର୍ତ୍ତମାନ ଆମର ଏଇ ଯୁଗରେ ଏଇ ଯେ ଟୁ ଥାଉଜେଣ୍ଡ ଟ୍ୱେଣ୍ଟି ୱାନ୍ ରେ ଯେଉଁ ଆମେ ଅଛେ ତ ଏଇ সময়েৰে মধ্যে তৰ সেই ফিল'চফি গুড়া তত্ব গুড়া দৰ্শন গুড়া যে দেগুড়া কেতে মাত্ৰ গুৰুত্বপূৰ্ণ বৰ্তমান সমাজপাই বৌদ্ধ ধৰ্মৰ গৌতম বুদ্ধ আলোচনা কৰ জৈন ধৰ্ম নীতি আলোচনা কৰ এইচ আজি আমি দেখা ত হাই এভ্ৰি ৱান ৱেলকম টু ইজডি ক্লাছেছ তো আজি আমি তোমাৰ ইতিহাসৰ চতুৰ্থ অধ্যায় পঢ়িবা যাৰ নাম ৰ ক' তোমাৰ

যদি আমি দেখা এইয তোমাৰ খ্ৰীষ্টপূৰ্ভ ষষ্ঠ শতাব্দীৰে তো ভাৰতৰ দুইজন ইতিহাস প্ৰসিদ্ধ মহাপুৰুষ জন্ম লাভ কৰিলে গোটেই জনে হ'ব কি মাহবীৰ জৈন আৰু গৌতম বুদ্ধ জে অ'কে তো এই ভিতৰত আজি আমি ডিছকচন কৰিবা মুিছ ক্লাছৰে মানে সব কৈছিলি কেমতিকা সব তোমাৰ মহজনপদ সময়েৰে কম বুদ্ধিষ্ট এডপ্ট কৰোঁতে বুদ্ধিষ্ট ৰিজন কু হেল এইচু যদি আমি দেখিবা আজি আমি বুদ্ধিজিম উপ আজি ডিছকচন কৰিব হ'লে তালি আমি জইনিজিম বা নেক্সট ক্লাছ আমি সব জইনজিম উপস্কন কৰি দা অকে তো বুদ্ধি বুদ্ধ এই চবু যদি বুদ্ধ বিষয়ে আমি আলোচনা কৰিব বুদ্ধ ক'ৰ জন্মগ্ৰহণ কৰিলে তাৰ জীৱনশৈলী ভূৰে হ'লে তালকা হাল্কা দে অধিকা কথা আমি ফিলোচফি ফিলোচফি পূৰা আলোচনা কৰিব হ'ল যেগা তোমাৰ তুমি সব নিজে পঢ়িব কিন্তু মই কৈ দিব তুমি অ'কে তুমি দেখ যদি বুদ্ধ কথা দেখিব বুদ্ধ হ'লে জন্মগ্ৰহণ কৰিলে তোমাৰ কেতিয়া পাঁচশ ছষঠি খ্ৰীষ্ট পূৰ্বৰ হ'ল আৰু মৃত্যুবৰণ কৰিলে চাৰিশ ছয়শী

তাম ৰাহুল হ'ল ত এই কথা আকৌ সেইবোৰ গ'প আমি কয় নাই তো কিছুগুৰা আমি মেন মেন ফেক্ট কয় তাপেৰে হ'ব আমি তাৰ ফিল'চফি উপ আলোচনা কৰি দিওঁ যেগি তোমাৰপৰা ভৱিষ্যতৰ বি দৰকাৰ এই প্লছ টু ফৰ এ প্লছ টুৰে বি দৰকাৰ অ'কে তো আৰু যদি কোৱা যায় যে তোমাৰ সেই প্ৰায়তো এই যেতিয়া সেই বয়স তাৰ অঁতিশ বৰ্ষ হৈছিল হে চি সেই তোমাৰ মহাভি কর্মণ যে কুয়া যায় গ্রেট রেন যেটা হল সে সত্যর সন্ধানপ যে ঘুর বাহিলে হল সেই সময় সে গোটে তোমার কোণ ছোষ পরে যা হোক সে ঘর বাহারি পরে সে হচ্ছে জ্ঞান প্রাপ্ত করে বুঝি হচ্ছে আৰু সেই যেতিয়া ঘৰু বাৰিকিনে যায় যেতিয়া সেই ফাৰ্ষ্ট হ'ব কওঁ গোটেই হ'ব বৃদ্ধ লোককে গোটেই ৰোগীকো পাইছিল গোটেই হ'লে তুমি কে মৃত লোক গোটেই সৱৰ্ণীয়া হ'ল সেইটাক সেই দেখিছিলে যা হ' ত সন্য়াসীকো পাইছিলে তো এমান সেই কিছু শিক্ষা পাইছিল হ'লে বুজি হেৰিত সেই কিন্তু অঁত্ৰিছ বয়স বয়সৰে ঘৰ ত্যাগ কৰিলে সেই বহুত মানে দেখ সেই ত্যাগ কৰি কিনে যেতিয়া বুলা বুি কৰোঁতে সত্যৰ সন্ধান পাইহি সেই ঘৰু বাহি যায় বুজিহে ଆଉ ସେଇ ଜିନିଷଟାକୁ କୁହାଯାଏ ତୁମର କ'ଣ ମହାବିନିଶ କର୍ମଣ ବୁଝି ହେଉଛି ତ ଆଉ ଗୋଟେ କଥା ଭୁଲିବଲି ହଁ ତୁମକୁ ଯିଏ କହିବା କଥା ଯେଉଁ ତାଙ୍କର ଏଇ ଯେଉଁ ସୁଧଦନ ତାଙ୍କ ବାପାଙ୍କ ନାମ ଥିଲା ଆଉ ତାଙ୍କ ମାଆଙ୍କ ନାମ ଯିଏ ଥିଲା ହେଉଛି ମାୟା ଦେବୀ ଥିଲା ତା'ପରେ ସିନା ଗୌତମୀ ତାଙ୍କର ହେଉଛି ସାବତମା ଥିଲେ ଓକେ ତ ସେ ଏଇ ହେଉଛି ଜିନିଷ ଥିଲା ହେଲା তো যে তোমাৰ মায়া দেৱী যে কৈলে তাৰ মা তো সাতদিন পৰে প্ৰায় যেতিয়া জন্ম দবাৰ সাতদিন পৰে হি মৃত্যুবৰণ কৰি যাইছিল বুজি যায় তো এই ভা সব জিনিছ ঠাই তাৰিখে বেকগ্ৰাউণ্ড যদি দেখা তাক সিদ্ধাৰ্থ বুলি কোৱা যাওক হ'ল ত' ফাৰ্ষ্ট যেতিয়া বাল্য কাড়ু যদি দেখিবা আমি তাকৰ হ'ব নাম ক'লা সিদ্ধাৰ্থ অকে তো যা হ'ব নুহে যে বহুত এই সেই প্ৰায়তো সেই সংখ্যম ক'লে বাপা যে সুধন টে সি হ'লে ক' ৱান টাইপ অফ সেইটি তাকৰ বহুত সেই ধন সম্পত্তি সেই ভা ওলাইছিল হ'লে সেই ধন অশ্য কি ৰাজ ক্ষমতা উপভোগ কৰোঁতে সেই নাই যে সেই ভাৰত কিছু নালাগে সেই চবে না গোটেই শৈশৱ কাড়ত তুমি দেখিব যদি ছাল্য কা প্ৰায় যে গৌতম হ'লে সেইসাৰিক এই যে সুখপ্ৰতি না বহুত বিস্তোচ নেকি বুঝি হলো সে ভোগ বিজ্ঞাসপ এর গোটে টোটালি ইচ্ছা হি নাই সেভাবে কিছু হলো বহু সিম্পল ওয়ে সে হল যা বি হো সে যেত সিক্সটিন যে ষোলো বর্ষ যেত হয়েছে সে যশোধরা হল যশোধরা সে কম হয়েছে বাহ করে তো যা বি হো সেতবে সে বিমানবন্ধন ছোট এজ রু সে বাঁধি হয়ে ওকে তাপরে যদি নেক্সট আমি তাঁকর কথা দেখো যেতবে সে কহিলি কোণ সে চারিজণ লোক দেখ গোটে হচ্ছে কোণ বৃদ্ধ পারসন হৃপারসন কহিল হচ্ছে জরাগ্রস্ত ব্যক্তি তো সে যেতরে দেখলে যে জরাগ্রস্ত ব্যক্তিটিও যে গোটে হচ্ছে দেখলা পরে সে কে ভাবিলে না এই যে জরা হোচ্ছে তোমার না হচ্ছে শরীরর সবু কম এটা হচ্ছে সুনিশ্চিত পরিমাণ বৃদ্ধ হি জনে ফার্স্ট কথা তো এই পরিণাম আসবে ফেজ বাই ফেজ যেতে সে শৈশব অবস্থা কিশোর অবস্থা তোমার সেই বৃদ্ধাবস্থা বৃদ্ধাবস্থা আসব হি আসব মানুষ বা বৃদ্ধাবস্থাটা না সবুঠ বড় কষ্ট দিয়ে কইবা কথা ওয়ান টাইপ বুঝি হেলা তো সেটা সে দেখলে তো জীবনটা অ্যাকচুয়ালি কোন সে অ্যাকচুয়ালি সেই জিনিসটা চাহুলে যদি সে তারপর সেকেন্ড কথা হই যে মু মুলি যে গুটা হচ্ছে রোগী লোক সিক পারসন বা ব্যাধিগ্রস্ত লোককে দেখি কি না সে কোন ভাবিলে যে শরীরটা বলি কিছু নাই তো শরীরে আছে মানে রোগ আছে ওয়ান টাইপ হলো মানে ইয়ে ওয়ান টাইপ অফ শরীর আছে মানে শরীর সহ রোগ হি জড়িত ওয়ান টাইপ বুঝে আগে সেমি যেমি গোটে লোক এই যে ডেড বডি গোটে হচ্ছে নেশান কেলা সমসানগার্মী লোক তো সেটি সে দেখি না কে ভাবলে না মৃত্যু হচ্ছে তোমার এই জীবনর লাস্ট হেঁ পণতি হোক সববেল বুঝি এই সব ঘটনা ঘটনা তাছি বহু ধারুণ ভাবে যে দুঃখ প্রভাব মানে দুঃখ দিয়ে তাঁর মন ভিতরে বুঝি হেছি তো যা বি হো সেত কেন জীবনর যে প্রকৃত অর্থটা কোণ বুঝে হচ্ছে তো জীবনর প্রকৃত অর্থ কখন তার সন্ধান সে করা সবাই চেষ্টা কর সন্ন্যাসী তোমার সেইটু ভাবিলে যেতবে সেই সন্ন্যাস ব্রতটা হচ্ছে না সবু শেষ মানে ওয়ানটাই সবু বড়িয়া পন্থা মানে বড়িয়া ওয়ে বেস্ট ওয়ে সে ভাবি সেইপাই বুঝি হচ্ছে তো সেইপাই সে হচ্ছে অনতিরিশ বর্ষ বয়সে কে ঘর তাকরাজ আজ প্রসাদ যে ধন জীবন স্ত্রী পুত্র সব ছাড়ি কি সে হচ্ছে বিবাহ বন্ধন যে তাঁর সব যা বন্ধন লাগু সেটু ছিন্ন করে সে কণ কৰিব বাহি লৈ সত্যৰ সন্ধান কৰিবি সত্যৰ সন্ধান কৰিব গৃহ তাগ কৰিলে তো তাক মোৰ ক'ত কোৱা যায় মহাভ কৰ্ম অ'কে মহাবিনিশ কৰ্ম গ্ৰেট ৰেনুন চেচন অকে যি যে তাকৰ হ'ল চাৰ্চ অফ ট্ৰুথ বা সত্যৰ সন্ধান পাই যায় আধা তাকৰ যদি দেখিব প্ৰথম যে গুৰু টে যিয়ে হ'ল

কাণ হ'লে তাৰ ফাষ্ট গুৰু ঠিক ইয়ে তোমাক শিকাইছিলে একচুেলি যে তোমাৰ কেমি উপনিষেদ মেডেচন উপেৰে হ'ল এইচবে তাক শিকাইছিলে সবু হ'লে এইচবোৰ লেখা বেছি এই চব বিষয়ে তুমি ৰিড কৰ এইচ প্ৰায় অঁ তাৰ ফিলচফিটা আমি মেন দেখিবা অ'কে তাপরে যদি আমি দেখা তাঁর সেকেন্ড গুরু কি যদি হ্যাঁ এসব দরকার জাগ থাকে সেমি কিছু উদ্রক রামপুত্র যেটা উদ্রক রামপুত্র হচ্ছে গুরু লে বুঝি হল যা সে তোমার এই যে বুদ্ধ সে বুদ্ধ তোমার মগধ কুলে দেখি বুধগয়া বিহারে যেটা তো সেইটি সে হচ্ছে তোমার কম হয়েছে না উর্ নলেজটা অটেন করে মানে সেই ওয়ান টাইপ অফ সেই সময় দিব্যজ্ঞানটা যে প্রাপি করে বুঝি হল এনলাইটমেন্ট যেটা কে নিরয়ণ বুঝি হচ্ছে বুজি পাওঁ নাই সেই হ'ব যে ক' কৰিছিলে ন নিৰ্ণ প্ৰাতি কৰিলে কেতিয়ে বৰ্ষ হৈছিলে বেলেগ ন পঁয়ত্ৰিছ বৰষ হৈছিল অঁতিৰিছ বছৰ সেই দেখ বা ঘৰু ছৰ্ষ সেই সত্যৰ সন্ধান খোজি পাৰিলে সেই হ'ল দিব্য জ্ঞান বা এল নাইটমেণ্ট মিলা হেল্ল' যাওঁ নিৰ্ভৰ কোৱা যায় বুজি হ'ব এই হ'ল জীৱনৰ শৈলী সব যদি প্ৰথম তাৰ ভাষণ বা প্ৰথম যে তাৰ স্পীচটা যিটো কোৱা যাওঁ তোমাৰ যে জ্ঞানটাই লোক সাৰনাথ ঠাই দিছিল যেতিয়া উত্তৰ প্ৰদেশৰ অঁ বুজি হ'লে কণ স্পীচকে সেই কথা

হুম মেম যদি আমি দেখবা যে নির্মাণ কৌচ হল নির্মাণ যে প্রাপ্তি করলে তো নির্মাণ প্রাপ্তি মানে আছে ওয়ানটাই পব এই যে জন্ম মৃত্যু সাইকেল ওয়ান টাইপ অফ কম হয়ে যাওয়া মুক্তি পাই যা বুঝি হচ্ছে জন্ম মৃত্যু যে সাইকেল গোটে রয়েছে তোমার যে চক্র জন্ম মৃত্যু চক্র চক্রু মুক্তি পাই যাওয়াটা কেউ নির্মাণ করা যা বুঝি সে যে নির্মাণ তো ওৱান টাইপ অ' তুমি বুজ যে গোটেই লোকৰ হ'ল ক' মায়া মহ এই চব জাই নাই তইটে যেতিয়া তাৰ হ'ব লোভ কি ঘা কিমা তাৰ এই যে ঘৃণা ভাৱ এই চব জিনি যেতিয়া গোটেই লোক মানে তাৰ হ'ব ক'ৰ হৈ সেই সব জিনিছৰ যেতিয়া দূৰ হৈ যায় না তাৰ মন ভিতৰত ওৱান টাইপ বুজিহে তোলে আছে জন্ম মৃত্যু চক্ৰৰ যেতিয়া সেই ক'ত বাঢ়ি যায় বুজিহেল সত্যৰ সন্ধান ৰৈ থাকে আৰু সেই চাৰিটা যে ন'বেল তাৰ ট্ৰুত ৰ ন'বেলটো চাৰিটা মই কৈছে সেই কথা সবু হ'ল তই যদি যিয়ে মুক্তি পাই গ'ল মানে

हाँ से जब हाउक तुम बुद्ध जी थे सी तुम हूँ किए पूर्ण जन्म बा से पूर्ण जन्म विश्वास रखुले रिवात ओके तो सी हूँ तुम हूँ रिवात उपर विश्वास रखुते बुझेला से बे, ताको भी कह जे बुद्ध बुध को नाइन्थ अवतार विष्णु बोली कह कहला नाइन्थ अवतार बा तुम जो कौन कह जाए नाइन्थ जा अवतार कहले जे हाँ इनक्रेसन जो कहो तुम है নাইতাৰ বিষ্ণুৰ বুলি কোৱা যায় বুজি হেৰিত এই ভৰি জিনি সবু থাকে তাপেৰে এই যে বুদ্ধিষ্ট কিছু কিছু ফিল'চফি দি ধৰ্ম কথা কৈছে কৰ্ম কথা কৈছিল যদি তাকৰ ফিলোচফি গুড়া দেখিব বুদ্ধিষ্টৰ হ'ল ত প্ৰতীত সমৎপাত হ'ল ক্ষণিকবাদ ক্ষণিকবাদ কেতিয়া বঢ়িয়া জিনি গুড়া যিহেতু ফল্ট গুড় কয় সেই ৰাইটটো তোমাৰ যেতিয়া কোৱা যায় যে ইচ্ছা হি দুখৰ কাৰণ এইচবু জিনি কয়পিঠ কৰৰণম গছামি কেতি ক' থাকিল হ'ল সংঘম চৰণম গছামি ধৰ্ম শৰণম গছামি এইবোৰ জিছ ক' বুজি ঠেৰা বাৰ বুদ্ধিষ্ট পুনি গ'লপেৰে মানে বুদ্ধিষ্ট ক' যে বুদ্ধিষ্ট বুদ্ধি যদি দেখা আমি সেই বুদ্ধি ধৰ্ম হীনজন মহজন এইবাৰ দুইটা হ'ল বহুত বড়ো বৰছে ক'লে হ'ল ক' ধৰ্মভাইড হৈ যাগ ভাগ হৈছিল এইবোৰ জে গোটেই কয় সংঘটা ক' বুজি সঙ্গত যদি আমি দেখা বুদ্ধিষ্ট্র এই যেসব যোগভোগ তুমি দেখি বুদ্ধিষ্টর যেসব আস মানে ওয়ান টাইপ অফ কো কোয়া ভূমি মুদ্রা মুদ্রা সরি মুদ্রা ভূমি স্পর্শ মুদ্রা এই মুদ্রা এই গোটে গুটে মুদ্রা সে গোটে গোটে ওয়ান টাইপ অফ এই রে দিগদর্শন বুঝি তো কিছু না তো আমি হালকা জিনিস সব দেখা তো যা যা বহরে অল্প অল্প কোম্পান ফল্টগুলো হল আপনসিল বুদ্ধিস্ট কাউনসিলগুলো সব কমিটি কমিটি হয়েছি হেলা ফার্স্ট কাউন্সিল সেকেন্ড কাউন্সিল থার্ড কাউন্সিল ফোর্থ কাউন্সিল যি বৈশাংক তোমাৰ ৰাজঘৰিয়া এই বিভিন্ন প্ৰকাৰ জাগাৰ ৰ আ পিঠক গুড়া সব ৰ যে অভিধাম পিঠক হে কি তোমাৰ সূতক পিঠক এই সব পিঠক গুড়া ক' হ'লে এই পুৰা আমি আলোচনা কৰোঁ আজি তুমি অভৰভিউ দিলে এই বিষয়ৰ হ'লে বিষয়ৰ অভৰভিউট দিলে মানে তুমি জানি পাৰিব লাষ্ট বি তুমি জানি থৈ যে জন্ম যেতিয়া বুদ্ধৰ হ'ল এই যে তোমার পদ্মফুল আছে ষণ্ঠ গোটে চিত্র বোল আও লোটস জড়া এগুলো চিহ্ন লে হচ্ছে জনমর্ষিয়াকে তুমি বার্থ বলে তুমি ইভেন্টে জাড়ে পাব তো বুদ্ধিষ্টর এই গোটা সিম্বল আছে ঘোড়া চিহ্নটা হল ঘোড়া চিহ্নটাকে কোথাও যায় কেতক কেতক তাঁর যে তোমার যেতবে সে ঘর ত্যাগ করে কেতক তোমার ঘোড়াটা হচ্ছে তাঁর নাম লা কোথাও কেতক বুঝি হেলা তো এইভড়া কথা যেত চক্রটা যে তুমি দেখি তো বুদ্ধিষ্ঠ যে চক্রগুলো যে যাই না টিকিট ঘুরাতে মন্ত্র না কে খাই থাকে সেইটি হল তো সেই যে প্রথম যেত সে ভাষণটা দিয়ে সেইটা কোৱা যায় সাৰনাথেৰে যিটো ধৰ্মচক্ৰ প্ৰৱৰ্তনক বুলি কোৱা যায় মানে ওৱান টাইম টৰ্নিং অফ দা হ'ল হুইল অফ ল' বুঝি হল এইসব জিনিস লাতবে সেমি কিছু না স্তূপ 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 এইসব বড় বড় যে তুমি টিভি ফিভিরে দেখো সাঞি স্তূপ কিংবা এই স্তূপ এই স্তূপ গুড়ার তো একচুয়ালি সেটি একচুয়ালি তুমি না সেই একচুয়ালি গোটে গোটে সমাধি ওয়ান টাইপ অফ হয়ে যায় হলো মহাপরিম নির্মাণ কলেছে জ্ঞান দিব্য জ্ঞান লাভ কর মহাপরির্ম কলে হচ্ছে মিযোগ ডেথটা যেটা তো সেই যেত হাপরে স্তূপে প্রায়ত তাঁর হচ্ছে এইটা রয়েছে এইভাবে তাঁর যদি আমি কাল দে বুধকৰ ফিলোচফি গুড়া এই ভৰিয়া সবেই গোটেই হ'লে তালি আমি ডাইৰেক্টলি ফিলোচি গুড়া সব নেক্সট ক্লাছ যে কৈ ফিলোচফি গুড়া ডাইৰেক্টলি ডাইৰেক্টলি মই তুমি কৈি হ'লে তো ক্লাছটা নিটেণ্ড কৰিব বুজি হ'ব আজি মই তুমি অভৰভ্যু দেখৰ জীৱনশৈলী কথা ক'লি কালি বুধৰ ডাইৰেক্ট চিন্তাধাৰা গুড়া কৈ তোমাক বুজিহে তো ডাইৰেক্টলি তৰ ক' চিন্তা আছে সেই কণ কণ চোচাইটু চাহ ক্ষিণিকোৱা কিছ জিনি থাকে প্ৰত্যেকপদ যে ক'ত তুমি একচুলি কিছ জি আকৌ পথ গুড়া দেক্ষাভাৱে গোটেই বঢ়িয়া জিনি কৈছোঁ মিডিল পথ ফল' কৰো सब बेले ना जे तुम्हें हूँ बेस मिडिल पथ कौन ना जे तुम्हें बेसी खाइबनी कि कम भी खाइबनी जितकी दरकार से खाइब अल्प जेटा कह जाए बुझेगा সমুতুল যে তোমাৰ প্ৰপৰ ডায়েট যেমি কোৱা যায় যি কাম বি কৰিব পূৰা অতি দুখ হ'লে অতি পূৰা কান্দি পকৈব নেকি কিন্তু সুখ হ'লে অতি পূৰা ডিঙা মাৰিব নেকি বুজিহে গোটেই মিডিল পাথৰে ৰহা দৰকাৰ সেইটোৱে কোৱা যায় উপেক্ষা ভাৱ বুজিহে নিৰ্ভন আছিলে যি সেই ফেজা তুমাৰ আচিব উপেক্ষা ভাৱ জিনিটে নিৰ্ভনটা সেই নেকি বহুত বহু ইম্পৰ্টেণ্ট বুজিহে ল ধৰ্ম যদি খাৰপ কাম কৰিব বেড বেড কৰ্ম গোড কৰ্ম ভিতৰত ডিফাৰ্ণ সেইটাই হ'ল যে তাৰ ৰিজাল্ট ক'ত হৈ থাকে নে ৰাত উপফেক্টেড পঢ়ি থাকে বুজি এই ভৰিয়া তোমাৰ বহুত বহুত বঢ়িয়া বুঢ়ি কনচেপ্ট গুড়া সব কালি মই ডাইৰেক্ট কৈ নেক্সট ভিডিঅ'ৰে অকে তদন্ত ভিডিঅ'টি ভাল লাগি থাকে ত' লাইক কমেণ্ট চেয়াৰ কৰিব নেক্সট ভিডিঅ' দেখ তোমাৰ হ'ব ক' হ'ব এই যে বুদ্ধিষ্টৰ আ গোটেই ভিডিঅ' কৰিব হ'লে তুইটা ভিডিঅ' কলে আমি কমপ্লিট হৈ যাব তোমাৰ বুদ্ধিষ্টৰ তুমি নেক্সট ভিডিঅ' নিহাতি দেখিব অকে ত ঠিক আছে যদি চেনেলটো নষ্টে ত' সব্সক্ৰাইব কৰিব এয়া কণ্টেণ্ট নাও মানে সাপৰ্ট বি নিতি দৰকাৰ সেমি তোমাৰ অ'কে থেংক্স ফৰ ৱাচিং Take care.